আপুনি চাই আছে প্ৰথম সংবাদ। ডিগবৈত কা আন্দোলনৰ পঞ্চ শ্বহীদলৈ জনোৱা হ'ল শ্ৰদ্ধাঞ্জলি। ডিগবৈৰ সমূহ বেনাৰ পষ্টাৰত অসমীয়া ভাষা ব্যৱহাৰৰ দুদিনৰ সময়সীমা বান্ধি দিছে। ইয়াৰ লগতে এইচ ৱাই চি পিয়ে, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ডিগবৈ আঞ্চলিক সমিতিয়ে ৰাজহুৱাকৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে পঞ্চ শ্বহীদলৈ। স্থানীয় ৰাইজৰ উপস্থিতিত যুৱ ছাত্ৰ পৰিষদৰ কাৰ্যালয়ৰ সন্মুখত শ্বহীদক স্মৰণ কৰাৰ লগতে নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলনত আৰক্ষীৰ নিৰ্বিচাৰ গুলীচালনাত নিহত হোৱা দীপাঞ্জল দাস, ছেম ষ্টেফৰ, দ্বিজেন্দ্ৰ পাংগিং, ঈশ্বৰ নায়ক, আব্দুল আলিম এই পঞ্চ শ্বহীদৰ আত্মাৰ সদগতিৰ কামনাৰ বাবে মৌন প্ৰাৰ্থনা কৰা হয়। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত উপস্থিত লোকসকলে যিকোনো মূল্যৰ বিনিময়ত হলেও জাতিধ্বংসী নাগৰিকত্ব আইনখন বাতিলৰ দাবী উত্থাপন কৰে। পষ্টাৰৰ লগতে বিজ্ঞাপনসমূহ আঁৰি ৰাখিছে, নাম ফলকসমূহ আঁৰি ৰাখিছে। অহা তিনিদিনৰ ভিতৰত এইসমূহ আমি আঁতৰাই দিবলৈ তেওঁলোকক অনুৰোধ জনাইছোঁ। অন্যথা তিনিদিনৰ পিছত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ডিগবৈ আঞ্চলিক সমিতিয়ে অসমীয়া ভাষাৰ পৰিৱৰ্তে অন্য ভাষাৰ বেনাৰ পষ্টাৰ যদি ডিগবৈত দেখোঁ তেনেহ'লে আমি নিজে ৰটাই দিবলৈ বাধ্য হ'ম। এই পঞ্চ শ্বহীদৰ ৰক্তৰ লগতে আমাৰ 860 শ্বহীদৰ ৰক্তও যাতে ৰক্ত আমি অথলৈ যাবলৈ নিদিওঁ। এই কা বাতিল হ'বই লাগিব, আমি কাক কেতিয়াও নামানো। গতিকে সকলো ৰাইজকে অনুৰোধ জনাইছোঁ এই সংগ্ৰাম অব্যাহত ৰাখক।